Hello everyone, আজি বহুত দিনৰ মূৰত মই এটা ভিডিঅ' দিছো। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ সকলোৰে সৰু কালৰ স্মৃতি যি উঠাব চেষ্টা কৰিম। জু চিৰিয়াখানা আপোনালোকৰ সকলোৰে প্ৰিয়। সৰুতে আমি চবেই এবাৰ নহ'লে এবাৰ গৈছোৱে। সেই স্মৃতিবোৰ পুনৰ জি উঠাবৰ বাবে আজি মই বহুত দিনৰ মূৰত জুলৈ গৈছিলোঁ আৰু খুবেই ভাল লাগিলে। তাত মাজত মই গৈছিলোঁ জু, তেতিয়া ইমান বেছি জুৰ অৱস্থা পৰিস্থিতি ইমান ভাল নাছিল। এতিয়া বহুত জীৱ-জন্তু নতুন নতুন জীৱ-জন্তু আনিলে আৰু আগতকৈ এতিয়া ভাললৈ পৰিৱৰ্তন হ'ল। বিভিন্ন ধৰণৰ জীৱ-জন্তু ভালকৈ আছে, দেখি ভাল লাগিল। মানৱতা দৃষ্টিৰে আমি সকলোৱে বুজিব লাগিব যে এই পৃথিৱীত যদি আমি সুখ শান্তি আৰু আটাই জীৱ-জন্তু গছ-গছনি আদি ধৰি মিলিজুলি এই পৃথিৱীত থকাটোৱে আমাৰ জীৱন পুৰা হয় ভাবোঁ। এনেদৰে আমি জীৱন ৰঙীন কৰি তুলিব ধৰিম।